এই চুপখিনি দেখিছেনে? এই চুপখিনি কিন্তু সাধাৰণ চুপ নহয়। এই চুপখিনি এতিয়া ঠাণ্ডাৰ ছিজনত মানে বহুতেই উপকাৰী। যদি কাহ হৈ আছে, চৰ্দি হৈ আছে, তেতিয়াহ'লে বহুতেই উপকাৰী। আৰু সেই চুপখিনি বনাবৰ কাৰণে মই এইখিনি বস্তু ৰেডি কৰি লৈছোঁ। হেল্ল' এভৰিৱান, নমস্কাৰ। আপোনালোক সকলোকে মোৰ চেনেল দীপালিছ কুকিং এণ্ড ব্লগলৈ স্বাগতম জনাইছোঁ। এয়া চাওকচোন, ইয়াতে মই লৈছোঁ ব্ৰইলাৰ চিকেন। আপোনালোকে যদি লোকেল চিকেন থাকে, লোকেল চিকেন ল'ব পাৰে। মই ব্ৰইলাৰ চিকেনৰ ব্ৰেষ্ট পাৰ্টটো এইটো সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এইটো গাজৰখিনিও সৰু সৰুকৈ কাটি লৈছোঁ। আদা অলপো মিহি মিহিকৈ কাটি লৈছোঁ, আৰু নহৰু মিহি মিহিকৈ কাটি লৈছোঁ, আৰু এইফালে বিনছ অলপো সৰু মিহি মিহিকৈ কাটি লৈছোঁ, যিটো ফাইনেলি চপ কয়। আৰু এইফালে মই কেৰাহী বহাই দিছোঁ। কেৰাহীত দিম মই এয়া বাটাৰ। আপোনালোকে যদি বাটাৰ খাব নিবিচাৰে, তেতিয়াহ'লে ৰিফাইন তেলত বনাব পাৰে। মিঠাতেল নিদিওঁ, মিঠাতেল দিলে গোন্ধটো বৰ বেয়া আহে, আৰু ঘিটো গোন্ধটো বেয়া আহিব। বাটাৰ থাকিলে বাটাৰ দিব, নহ'লে ৰিফাইন তেল অকণমান দিব। এয়া বাটাৰ এচামুচ দিলোঁ ডাঙৰ চামুচেৰে, দি পেলাই বাটাৰখিনি মেল্ট হ'ব দিলোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। এয়া চিকেন বাটাৰখিনি মেল্ট হৈ গ'ল। এতিয়া চিকেনখিনি মই ইয়াতে দি দিলোঁ। চিকেনখিনি অলপ ভাজি ল'ম ভালদৰে। এয়া চিকেনখিনি আধা ভাজি ল'লোঁ। ইয়াতে এতিয়া নহৰু কটা, আদা কটা, আৰু গাজৰ কটা, বিনছ কটাখিনি দি দিলোঁ। দি পেলাই এইখিনি ভালদৰে ভাজি ল'ম। অলপ সময় ঢাকন মাৰি দিছোঁ, আধা সিজালৈকে ভাজিম। চিকেনটো অলপ সিজিয়ে গ'ল, চব্জিখিনিও অলপ আধা সিজালৈকে বনাম। আপোনালোকে ইয়াতে যিকোনো চব্জি ব্যৱহাৰ কৰিব পাৰে। মোৰ গাজৰ আছিল, বিন আছিল, সেয়া ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মোৰ এয়া গৰম পানী দি দিলোঁ। মই আজি চুপখিনি 5 জনৰ কাৰণে বনাইছোঁ, সেইকাৰণে মই পানীখিনি সিমান হিচাপত দিছোঁ। আপোনালোকেও সেই হিচাপত দি দিব। এতিয়া এই বাতিটোত মই কৰ্ণফ্ল'ৰ লৈছোঁ 2 চামুচ। ডাঙৰ চামুচেৰে নহয়, টিস্পুন সন্দি লৈছোঁ। লৈ এটা পানী দি ঘোল বনালোঁ। ঘোল বনাই চুপখিনিত দি দিম, চুপখিনি ডাঠ হ'বৰ কাৰণে। আৰু ইয়াতে মই এতিয়া জালুকৰ গুড়ি দিলোঁ। জালুকৰ গুড়ি মই 2 চামুচ দিছোঁ। জ্বলা যদি খাব পাৰে জালুকৰ গুড়ি বেছিকৈ দিব, মানে ভাল লাগিব খাই। আৰু আন্দাজমতে নিমখ দিলোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিম, দি পেলাই ভালদৰে উতলিবলৈ দিম। ঢাকন মাৰি উতলিবলৈ দিছোঁ। এয়া মোৰ চুপ দেখিছেনে? কালাৰটো ধুনীয়া হৈছে, আৰু মোৰ চুপখিনি ৰেডি হৈ গ'ল। চব্জিখিনিও ধুনীয়াকৈ সিজি গৈছে, চিকেনখিনিও সিজি গৈছে। ফ্লেমটো অফ কৰি দিলোঁ মই এতিয়া, আৰু মোৰ চুপ ৰেডি হৈ গ'ল। আপোনালোকে যদি চিকেন খাব নিবিচাৰে, তেতিয়াহ'লে চিকেন নিদিয়াকৈও বনাব পাৰে। আৰু পাকঘৰত যি ভেজিটেবলছ থাকে সেয়া দি বনাব পাৰে। কেপচিকামো দিব পাৰে, আৰু ফুলকবিও দিব পাৰে। নিজৰ অনুসৰি ভেজিটেবলছ দি বনাব পাৰে।